ঈশ্বৰ এই মক্কেলডাল দেখোন মুখৰ আগতে ওলালে আকৌ কবিতা সোমাই মাথা গৰম কৰিব এতিয়া ঐ গুটি তই এইফালে আছোন এইফালে কথা এটা আছোন এইফালে হ'ল আৰু গম পাওঁ নহয় কি কথা আছে কবিতা শুনাব শুনচোন শুন বাপেক আজি ময়ো দিম এপান এনেই গৰমত মোৰ চুৰ গৰম উঠি আছে কি হ'ল কি ভাবি আছ কৈছিলে গৈছো ৰ'ব তই গম পাৱ নাই মই বৰ ধুনীয়া কবিতা এটা লিখিছো নহয় শুনচোন শুনিছা তই এবাৰ শুনিছা তাৰপিছত তই তাৰিফৰ মোক পুলপান বান্ধি দিবি গম পাওঁ নহয় হ'ল আৰু তোমাৰ কবিতা শুনি শুনি মোৰ কাণৰ যিকেইটা পোক আছিলে সেইকেইটাও মৰিলে চাগে শুনিবি দেই মই গাই যাম তই শুনি ল প্ৰথমতে নুশুনো বুলি ক'লেও ন আপুনি ক'ত মানিব শুনক শুনোচোন কিনো কবিতা লিখিলে আপুনি শুনি আমাৰ গাঁওখনি পকালিৰে ভৰা আহিছে মানুহ গৈয়ে থাকিব মানুহ আহিয়ে থাকিব মানুহ গৈয়ে থাকিব মানুহ আহিয়ে থাকিব মানুহ আহিছে গৈছে আৰু তাৰ পিছখন গাঁৱক আকৌ কি বকি আছে এখন মই গাওঁ শুন তেলুকন্দাইটি ফুৰিবলৈ যায় বাটে ঘাটে হাগি যায় ইফাল সিফাল ঘূৰি চাই পিৰিক পাৰাক কৰি জানো চা তেওঁ কোনোবাই দেখিছে নেকি বুলি ঐ গুটি তই মানে মোৰ কথা কৈ আছ ন এনেকুৱা হাৰামি ল'ৰা নহবি বুজিছ কি বকিছ এখন মই গম পাইছো ন তই মোকে কৈছ বুলি নহয় কবিতাটোৰ নামেই তেলুকন্দাইটি আপুনি জানো বাটে ঘাটে হাগি যায় নাযায় নহয় কিনো আকৌ আপোনাকনো কেলে কম আকৌ ঐ ল'ৰা তই বেছি কথা নকবি বুজিছ মই চব গম পাওঁ মোৰ মূৰ্খ নহয় নহয় সি মোক ইটিং কৰে এই বুঢ়াটো দেখোন খঙি আছিলে হ'বলা দেই পলুৱাই ভাল এইখিনি পৰা বেছিকে কবিতা কৈ থকা দিলো বাপেকে সেইকা ঐ তই মোক খং উঠাই ল'বি গম পাইছ একদম কি কম নহয় আজিকালি এইবোৰ ফাল্টু ল'ৰা একো ক'বই নাই নিজে কম ভাল নাই একদম অকল কবিতা শুনা কাণ চান গেলাই পঠিয়াই মই যাওঁ দেই এই মায়ে তাৰমানে মোক দৰকাৰত পঠিয়াইছিলে মই সিদিনা যাওঁ এই গৰমতহে এই কিবা জুচ এটা নিবলৈ পঠিয়াইছিলে মোক দোকানৰ পৰা মই যাওঁ দেই এইবিলাক ল'ৰা ছোৱালী সঁচাকে দেই এই গৰমখনত মুঠহে গম উঠিছে যাওঁগে পাই এইখিনি পৰা